সংখ্যাটো সংখ্যাটো কি এটা সংখ্যাৰ তিনি গুণৰ পৰা আঠ বিয়োগ কৰিলে সংখ্যাটোৰ দুগুণৰ সমান হয় তো এক্সৰ মান কিমান আহিব এইট ডিয়াৰ ভিউৱাৰ্ছ সৰল সমীকৰণ আলোচনা হৈ আছিল পাৰ্ট থ্ৰী লৈ আহক অলৰেডি দুটা ভিডিঅ' চাইছে আপোনালোকে পাৰ্ট থ্ৰীত মই কি প্ৰব্লেম আনিছোঁ ৱৰ্ড প্ৰব্লেম কিছুমান চিটুৱেশ্যন আপোনালোকক বৰ্ণনামূলকভাৱে দিব সেই বৰ্ণনামূলকভাৱে দিয়া সমী কথাবিলাক আপোনালোকে গাণিতিকভাৱে প্ৰকাশ কৰিব আৰু যিটো প্ৰশ্ন কৰিব সেইটো বিচাৰি ওলাব লাগিব তাক কি বুলি কোৱা হয় ৱৰ্ড প্ৰব্লেম তো আহক আজিৰ ভিডিঅ'ত ৱৰ্ড প্ৰব্লেম লৈ আলোচনা হ'ব তাহক আজি পাৰ্ট থ্ৰীৰ প্ৰথম কুৱেশ্যন এটা সংখ্যাৰ তিনি গুণৰ লগত দুই যোগ কৰিলে ওৱান বাই টু হয় সংখ্যাটো কি তৎক্ষণাত হিচাপ কৰিব এটা সংখ্যাৰ তিনি গুণৰ লগত যেই সংখ্যাটো কৈছে ল'ব লাগে ধৰি লওক তিনি গুণৰ লগত তিনি পূৰণ কৰি দিয়ক দুই যোগ কৰিব কৈছে দুই যোগ কৰি দিয়ক ইকুৱেলটো কিমান হয় বুলি কৈছে ওৱান বাই টু হয় ওৱান বাই টু হয় তো ল'বলৈকে আগৰ কথা মনত কৰক হৰ কিমান হৈ আছে দুই চব দুই দি পূৰণ কৰি দিয়ক দুই তিনি গুণ ছয় এক্স দুই দুই গুণ চাৰি ইফালে দুই দি পূৰণ কৰিলে কেঞ্চেল যাব ওৱান থাকিব তো ছিক্স এক্স ৰাখি দিয়ক চাৰি সিফালে গ'লে কি হ'ব দেখিছে মাইনাছ হ'ব একৰ পৰা চাৰি গ'লে মাইনাছ তিনি এক্স ৰাখি দিয়ক মাইনাছ থ্ৰী বাই ছিক্স তিনিৰে কাটি দিয়ক তিনি একবাৰ ছয়ত দুইবাৰ তো এনচাৰ আহি গ'ল মাইনাছ হাফ তো মাইনাছ হাফ ইয়াৰ শুদ্ধ উত্তৰ ডি কুৱেশ্যন নম্বৰ টু লৈ আহিব কুৱেশ্যন নম্বৰ টু কি আছে যে এটা সংখ্যাৰ টুৱেণ্টি পাৰ্চেণ্টৰ মান ওৱান বাই ফাইভ তেতিয়াহ'লে সংখ্যাটো কি হ'ব এটা সংখ্যাৰ টুৱেণ্টি পাৰ্চেণ্টৰ মান ওৱান বাই ফাইভ হ'লে সংখ্যাটো কি হ'ব তো ধৰি লওক সংখ্যাটো কি এক্স তো এই এক্স সংখ্যাটোৰ টুৱেণ্টি পাৰ্চেণ্টৰ মান টুৱেণ্টি পাৰ্চেণ্ট মিনছ লিখি দিয়ক এক্সৰ টুৱেণ্টি পাৰ্চেণ্ট ৰ বুলি ক'লে পূৰণ এক্সৰ টুৱেণ্টি পাৰ্চেণ্টৰ মান কিমান ওৱান বাই ফাইভ তেতিয়া এক্সৰ ভেল্যু কিমান আহিব তো চাওক এক্সৰ এক্স থাকক টুৱেণ্টি পাৰ্চেণ্ট মানে কি টুৱেণ্টি বাই হাণ্ড্ৰেড ইকুৱেল টু ওৱান বাই ফাইভ বিছ এশত কেইবাৰ পাঁচবাৰ তো কি আহিল এক্স তলত আহিল পাঁচ ইফালে ওৱান বাই ফাইভ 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 কেঞ্চেল এক্সৰ মান কিমান হ'ল ওৱান তো এই এক্স সংখ্যাটোৰ টুৱেণ্টি পাৰ্চেণ্ট যদি ওৱান বাই ফাইভ হয় তেতিয়াহ'লে সংখ্যাটো দেখে কিমান হ'ব ওৱান হ'ব অপশ্যন ডি শুদ্ধ ডি টেন এণ্ড এইটিন তো আহক কুৱেশ্যন নম্বৰ থ্ৰী মই প্ৰশ্নবিলাক এনেকৈ এৰাইজ কৰিছোঁ যাতে ইয়াৰ লগত বেলেগ জ্ঞানো আপোনালোকৰ হয় তো আহক প্ৰশ্নটো যে দুটা কোণৰ অনুপাত ওৱান ইজ টু টু আৰু কোন দুটা পূৰক কোন দুটা কি কোৱা হৈছে পূৰক বুলি কোৱা হৈছে নিজে মনত ৰাখক পূৰক কোণ মানে দুটা কোণৰ যোগফল দুটা কোণৰ যোগফল যদি নাইণ্টি ডিগ্ৰী হয় কোন দুটাক পূৰক বুলি কোৱা হয় আৰু দুটা কোণৰ যোগফল যদি দুটা কোণৰ যোগফল যদি ওৱান এইটি ডিগ্ৰী হয় তাক সম্পূৰক কোণ বুলি কোৱা হয় মনত ৰাখিব অতিকৈ ইম্পৰ্টেণ্ট জৰুৰী কথা এটা দুটা কোণৰ যোগফল যদি নব্বৈ হয় কি হয় পূৰক এতিয়া কওকচোন এটা কোণ ছেভেণ্টি হ'লে তাৰ পূৰক কোণ কিমান হ'ব ডাইৰেক্ট টুৱেণ্টি হ'ব ছেভেণ্টি প্লাছ টুৱেণ্টি কৰোঁতে নাইণ্টি ঠিক এনেকৈ যদি সোধা হয় দুটা কোণৰ এটা কোণ যদি এইটি হয় তাৰ পূৰক কোণ কিমান হ'ব টেন ডিগ্ৰী এটা এইটি নাইন ডিগ্ৰী তাৰ পূৰক কিমান হ'ব ওৱান ডিগ্ৰী তো আহক আমাৰ কনচেপ্টটো হ'ল যে কোন দুটা কি কৈছে পূৰক কৈছে তো কোন দুটাৰ সমষ্টি কিমান হ'ব লাগিব নাইণ্টি ডিগ্ৰী হ'ব লাগিব কোন দুটাৰ অনুপাত দিয়া আছে ওৱান ইজ টু টু মনত ৰাখিব অনুপাত দিয়া থকাৰ লগে লগে অনুপাতটো এক্স ধৰি ল'ব এটা হ'ল ওৱান এক্স এটা হ'ল টু এক্স কোন দুটা আমি আইডেণ্টিফাই কৰিছোঁ ওৱান ইজ টু টু অনুপাতত আছিল ওৱান এক্স আৰু টু এক্স হ'ল কোন দুটা এই কোন দুটা যদি যোগ কৰোঁ কিমান হয় বুলি কৈছে পূৰক বুলি কৈছে ইকুৱেল টু নাইণ্টি তো এটা এক্স আৰু দুটা এক্স কেইটা হ'ল তিনিটা এক্স ইকুৱেল টু নাইণ্টি এক্স ৰাখি দিয়ক তিনিটাই হৰণ হ'ব তিনি নব্বৈ কেইবাৰ ত্ৰিছ বাৰ তো এটা কোণ কিমান পাই গ'লো ত্ৰিছ ডিগ্ৰী এটা কোণ ত্ৰিছ ডিগ্ৰী আনটো দুয়েৰে পূৰণ কৰি দিয়ক দুই ত্ৰিছ গুণ ষাঠি ডিগ্ৰী এটা ত্ৰিছ আৰু এটা ষাঠি ত্ৰিছ যোগ ষাঠি নব্বৈ কেইটা হৈ গ'ল তো শুদ্ধ উত্তৰ ত্ৰিছ আৰু কিমান আহিব ষাঠি ডিগ্ৰী ইয়াৰ শুদ্ধ উত্তৰ চি কুৱেশ্যন নম্বৰ ফ'ৰ কুৱেশ্যনটো চাই ল'ব বৰ্ডত যে এ আৰু বিৰ বৰ্তমান বয়সৰ অনুপাত থ্ৰী ইজ টু ফ'ৰ ইয়াৰ আগৰ অংকটো মই অনুপাতত দেখাইছোঁ এইটো অনুপাতত দিছোঁ যে এ আৰু বিৰ বৰ্তমান বয়সৰ অনুপাত থ্ৰী ইজ টু ফ'ৰ যদি সিহঁতৰ বৰ্তমান বয়সৰ সমষ্টি বিয়াল্লিছ বছৰ কি কোৱা হৈছে যদি সিহঁতৰ বৰ্তমান বয়সৰ সমষ্টি বিয়াল্লিছ বছৰ তেন্তে বি এতকৈ কিমান বছৰ ডাঙৰ হ'ব বি এতকৈ কিমান বছৰ ডাঙৰ হ'ব এইটো হ'ল আমাৰ কুৱেশ্যন তো আহক প্ৰশ্নটোৰ সমাধান যদি আমি চাওঁ যে অনুপাত দিয়া আছে থ্ৰী ইজ টু ফ'ৰ আৰু ইহঁতৰ বয়সৰ সমষ্টি দিয়া আছে ফৰ্টি টু তো অনুপাত থকাৰ লগে লগে আমি ধৰি ল'ম এটা হ'ল থ্ৰী এক্স এটা হ'ল ফ'ৰ এক্স দুইজনৰ আহি গ'ল এই দুটা যদি যোগ কৰোঁ সমষ্টি মানে যোগফল কিমান দিয়া আছে ইকুৱেল টু ফৰ্টি টু তো এক্স আমি ওলাই ল'ম ইয়াৰ পৰা
3x আর 4x মান হবো 7x equal to 42 x equal to মান হবো 6 তো x এর এটা ভ্যালু পাই গেল এটা আহিব প্রথম এর বয়স কি মান এটা এর বয়স কি মান আছিল 3x তো 3 into x এর ঠাইত 6 3 হৈ গ'ল 18 বছৰ b এর বয়স হবো কি মান আছিল 4x তো 4 into x এর ভ্যালু 6 4 হৈ গ'ল 24 বছৰ এটা আমাক খুজিছে b এক কই কি মান বছৰ ডাঙৰ দেখ b ডাঙৰ হ'ল এক হৰু হ'ল কেই বছৰ ডাঙৰ হ'ল দেখ কম পাইছে 24 আৰু 18 হ'লে 6 বছৰ শুদ্ধ উত্তৰ C number, soy bosor, tamar. Aho question number 5 doi, question number 5 doi, the eta hankar, act titiang ho 1 by 12. Hankar to kiho. Eta hankar, act titiang ho 1 by 12, then the hankar to kiho. Sabo, eta hankar bli quad nagulaga ki dhoribo, x. Yar ki koi se, act titiang ho, that means 1 third. Equal to kiman ho, 1 by 12. 1 by 12. Eka bai se? Tini barut ke bar, sari bar. तो x एक गुण की होल x इफाले ऊपर तो 1 तो लगभग 4 तो x और मान की माना ही 1 by 4 तो निचे कोई संख्या तो की माना हो ऑप्शन b 1 by 4 तो 1 by 4 और x तीतियां हो की हो 1 by 12 हो तो उत्तर उत्तर b dear friends and students बहुत नहीं है कि ले हर अंक हमें करना पड़ा old problem भले के तार दूसरा कोई लो মই মাত্ৰ কি চেষ্টা কৰি আছো যে জাস্ট আপোনালোকৰ কনসেপ্ট যাতে ক্লিয়ার হয় মই গ্যারান্টি নিদিও প্ৰশ্ন একেটা আহিব কোনো দিব নোৱাৰে জবাবলি টেট পৰীক্ষাৰ কাৰণে যিখিনি ভিডিঅ মই বনাইছিলো কেতিয়াও মই ভবা নাছিলো বা মই কোৱা নাছিলো যে বহু কুৱেশ্চন মই আলোচনা কৰা কুৱেশ্চন বিলাক হ'ব আহিব কিন্তু যি দেখা পাইছিলো বহু কুৱেশ্চন মই আলোচনা কৰাৰ ভিতৰত আহিছিল যার বাবে যিখিনি স্টুডেন্টে মোৰ ভিডিও ফলো কৰিছিল 25 প্লাস সবে পাইছে কমেন্ট বক্সত চাব পাৰে মোৰ ভিডিও বিলাকৰ প্ৰত্যেকটোৰে কমেন্ট বক্সত যদি চাই নিশ্চয়কৈ কথাটো অনুভৱ কৰিব পাৰিব তো আহক আজি পার্ট 4 ভিডিও তো এইটো ভিডিওত কি কৰিম আমি ওল্ড প্ৰবলেম আলোচনা কৰি আছিলো তে হে ওল্ড প্ৰবলেমৰ লাষ্ট কুৱেশ্চন এটা ৰাইজ কৰিছো আহক কুৱেশ্চনটো লৈ এটা আয়তৰ দিক 12 মিটাৰ যদি অৰ্ধপৰিসীমা 22 মিটাৰ হয় আয়তটো প্ৰস্থ কিমান যদিও দেখা গৈ আছে যে প্ৰশ্নটো কিহৰ কওকচোন কিহৰ মেনচুৰেচনৰ কুৱেশ্চনটো যদিও মেনচুৰেচনৰ কিন্তু ইয়াত আমি এটা চলকৰ ৰৈখিক সমীকৰণক পৰিণত কৰিব কৰি লৈহে আমি সমাধান কৰিব পাৰিম সেইকাৰণে ইয়াক সৰল সমীকৰণ বুলি কৈছো তো আহিব সমাধানটো যে এটা আয়তৰ দিক 12 মিটাৰ দিক কিমান ধৰক বিগ এল এ লিখিছো 12 মিটাৰ প্ৰস্থ নাই এটো বি হোৱাত তাৰ পিছত কৈছে অৰ্ধপৰিসীমা 22 মিটাৰ চাবো অৰ্ধপৰিসীমা আয়তৰ পৰিসীমা হ'ল 2 ইনটু এল প্লাছ বি জানে আয়তৰ পৰিসীমা 2 ইনটু দিক প্লাছ প্ৰস্থ ইয়াৰ কি ল'ব কৈছে অৰ্ধ ল'ব কৈছে হাফ অৰ্ধপৰিসীমা বুলি কৈ দিছে চাওক অৰ্ধপৰিসীমা কাৰণ পৰিসীমাৰ আধা ইখিনি হ'ল পৰিসীমা তাৰ আধা লৈছো ইকুয়াল টু কিমান দিছে 22 মিটাৰ ইকুয়াল টু 22 এই কথাখিনি আপোনালোকে ধৰিব পাৰিলে উত্তৰবিলাক ধুনীয়াকৈ ওলাই আহিব তো চাব এই দুই কাটি দিয়ক এলৰ মান ভৰাই দিয়ক এলৰ মান কিমান আছে 12 আছে প্লাছ বিৰ মান নিশ্চয় নাই ইকুৱেল টু কিমান আছে 22 বি ৰাখি দিয়ক 22 এই 12 সোঁফালে গ'লে কি হ'ব মাইনাছ কিমান থাকিল 10 মিটাৰ তো শুদ্ধ উত্তৰ আহি গ'ল প্ৰস্থ কিমান হ'ব লাগিব আয়তটোৰ 10 মিটাৰ হ'ব লাগিব তো ইয়াত যিহেতু এটা ভেৰিয়েবল ব্যৱহাৰ কৰিব পাৰি এক্স চলক ব্যৱহাৰ কৰিব পাৰি আৰু ইয়াৰ মাত্ৰা এক তো এনেকুৱা ওল্ড প্ৰব্লেমবিলাক আমি সৰল সমীকৰণত পৰিণত কৰিব পাৰিম তো মৰম পৰীক্ষাৰ্থীসকল সৰল সমীকৰণ নিশ্চয়কৈ বুজি পালে সৰল সমীকৰণৰ ওপৰত যিখিনি মই আলোচনা কৰিব লগা আছে বুলি ভাবিছিলোঁ গোটেইখিনি কথা আপোনালোকৰ লগত আলোচনা কৰিলোঁ আৰু সৰল সমীকৰণত পৰা যিকোনো কুৱেশ্যন যদি আহে এতিয়া নিশ্চয়কৈ আপোনালোকে অন্তত টাৰ্গেট কৰিব পাৰিব উত্তৰ হওক বা নোৱাৰক সেইটো বেলেগ কথা কিন্তু অন্তত অংকটো পঢ়ি যে নিজে টাৰ্গেট ল'ব পাৰিব এইটো 100% খাটাং আৰু নিশ্চয়কৈ মোৰ আশা পাৰিব